কৰিম। অসমত আমি কৈছিলোঁ যে আমাৰ চৰকাৰ আহিলে 1,00,000 চৰকাৰী চাকৰি আমি দিম। ইতিমধ্যে আপোনালোকে দেখিছে যে প্ৰায় 30,000 ডেকা ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিলোঁ। কোনোবা ৰাস্তাৰ কাষত চাহ বনোৱা দোকানীৰ ল'ৰা, কোনোবা গাঁৱৰ খেতিয়কৰ ল'ৰা, 1 টকাও ঘোষ নিদিয়াকৈ আজি অসমত চৰকাৰী চাকৰি পাবৰ বাবে ল'ৰা ছোৱালী সক্ষম হৈছে। অহা কেইদিনমানৰ ভিতৰত আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ আৰু 26,000 চাকৰিৰ মকৰলৰ দিশত আমি আগবাঢ়িছোঁ। 7 তাৰিখে এপ্লিকেশ্যনৰ লাষ্ট ডেট। এইবাৰো আমি সংকল্প লৈছোঁ যে কোনো দুখীয়া ল'ৰাই এটকাও ঘোষ নিদিয়াকৈ চৰকাৰী চাকৰি পাব। ভাৰতৰ ভিতৰতে আমাৰ অসমখন এখন আদৰ্শ ৰাজ্যলৈ পৰিণত হ'ব। সেই দিশেৰে আমি আগবাঢ়িছোঁ।